Good evening everyone. কি খবৰ সকলোৰে ভালে আছে নে? সো আমাৰ পৰীক্ষা একদম পালেহি নহয় জানো? আমি ইমান দিনে যি প্ৰিপাৰেচন কৰি আছিলো সেই প্ৰিপাৰেচনৰ আমি নিজকে কিমানখিনি আমি আগুৱাই লৈ যাব পাৰিছো বাৰু যিমানখিনি এতিয়ালৈকে আমি প্ৰিপেয়াৰ কৰিলো সেই প্ৰিপাৰেচনখিনি আমাৰ কিবা ফলোৱতি হৈছে নে আমি পাৰিছো নে নিজে সেইটো প্ৰেক্টিচ কৰিছে নে আপোনালোকে সেইটো আপোনালোকে নিজে নিজক জুকি চাইছে নে নাই কুৱেশ্যন পেপাৰ্ছ আগৰ পুৰণা তাৰপিছতে পেইন এণ্ড পেঞ্চিল এইবিলাক লৈ MCQ বিলাক কৰিবলৈ চেষ্টা কৰিছে নে বাৰু কৰিছে নে নিশ্চয় কৰিছে চাগে নহয় জানো গতিকে আমি এতিয়া কি কৰিম আমি এতিয়া পিছলে চাবলৈ সময় নাই ধাম ধুম আমি কৰি যাব লাগে আৰু ভুল হৈছে যদিও হৈছে শুদ্ধ হৈছে যদিও হৈছে আমি লাষ্টৰ সময়খিনিতহে আমি নিজক জুখিম হয়নে নহয় গতিকে আমাৰ বোলে মাত্ৰ এসপ্তাহ আছে পৰীক্ষালৈ তেতিয়াহে আমি কি পাৰিছো কি নাইছো চাই পিনি পৰীক্ষা দিবৰ কাৰণে সাজু হ'ম তাৰ আগৰ সময়খিনিত এতিয়া আমি কি কৰিব লাগিব আমি যে পঢ়িলো ইতিমধ্যে যে আমি পঢ়িলো যিখিনি আমি পঢ়ি আহিলো সেইখিনি আমি ৰিভাইজ কৰিব লাগিব নহয় জানো আৰু সবতকে আমাৰ এতিয়া সবতকে ইম্পৰ্টেন্ট কথাটো কি হ'ল আগতে আমাৰ 20 মাৰ্কস আছিলে হয়নে নহয় ইংলিছৰ এতিয়া আমাৰ মাৰ্কসটো বঢ়াই দিছে ইংলিছ আৰু মেথছৰ কিমান হৈছে 35 নহয় জানো 35 হৈছে ইংলিছৰ গতিকে আমি ইংলিছটো বেছিকে পঢ়িব লাগিব অকমান ইংলিছত বেছি জোৰ দিব লাগিব বাকিখিনিতো আমাৰ হৈয়ে আছে ৰিজনিং হওক জিকে হওক জিওগ্ৰাফি বাকি সকলোবিলাক আমাৰ প্ৰায় হৈ আছে নহয় জানো গতিকে ইংলিছটো আমাৰ আমি অলৰেডি কৰি থৈছো বুলি ভাবিছো কিন্তু তাৰ মাজতে আমাৰ কি হয় কেতিয়াবা আমাৰ খুকুজা লাগে যিহেতু ইংলিছটো আমাৰ মাতৃভাষা নহয় আমি পঢ়িছো যদিও আমি পাহৰি যাওঁ পাহৰাটো স্বাভাৱিক আমি মাজে মাজে ৰিভাইজ কৰি থাকিব লাগিব ৰিপিট কৰি থাকিব লাগিব তেতিয়াহে আমি পাৰিম নহয় জানো গতিকে আমাৰ ৰিডিং কম্প্ৰিহেনশনটো আপোনালোকে দেখিছেনে যে ডাইৰেক্টলি আমাৰ যিটো সিলেবাস আছে তাত সিলেবাসত আমাক দি দিছে ৰিডিং কম্প্ৰিহেনশন হয়নে নহয় 60 বুলি দিছে ইয়েছ 60 হয় 35 নহলে কিছুমান 30 এনেকে কৰি আমাক ভাগ কৰি দিয়া আছে ঠিক আছে গতিকে আমাৰ কি হৈছে ৰিডিং কম্প্ৰিহেনশন বুলি ডাইৰেক্টলি আমাৰ দি দিছে এইটো আমাৰ পঢ়িবলৈ আদাৰ 35 কুৱেশ্যন হয় আৰু 60 মাৰ্ক হয় ঠিক আছে মাৰ্কস টু 35 হয় মাৰ্কস টু কুৱেশ্যনছ 35 টো আমাৰ কুৱেশ্যন আহিব আৰু 60 টো আমাৰ মাৰ্কস হ'ব আমাৰ 60 নম্বৰৰ মাৰ্কসৰ কাৰণে আমি কৰিব লাগিব আগতে আমাৰ 100 নম্বৰৰ কুৱেশ্যন আহিছিল নেকি গুটেখিনি এতিয়া আমাৰ 150 নম্বৰৰ কুৱেশ্যন আহিব চাগে গতিকে আমি এটা ষ্টাৰ্ট কৰি দিছো ক্লাছটো বেছি দেৰি নকৰাকে আমি আগতে কি পঢ়িছিলো আমি ৰিডিং কম্প্ৰিহেনশন বুলি কওঁতে আমি কি পঢ়িছিলো বা কি জানিছিলো সেই বিষয়টো অকমান আওৰাই দিছো ৰিডিং কম্প্ৰিহেনশন মানে হৈছে আমি যিখিনি পঢ়িব পৰা আমাৰ কেপেবিলিটি অফ আন্ডাৰষ্টেণ্ডিং অৰ্থাৎ আমি পঢ়িলে বুজি পাব পৰা ক্ষমতা আমাৰ কিমান আছে সেইটো চাবৰ কাৰণে যিজন অথৰ বা আমাৰ যি গৰাকীয়ে কুৱেশ্যন পেপাৰ কাটে তেওঁলোকে এনেকুৱা কিছুমান দফা এনেকুৱা কিছুমান আমাৰ পেছেজ উঠাই আনিব কোৰ পৰা জোৰ তোৰ পৰা যে আমি কি কৰিব লাগিব তাৰ পৰা পঢ়ি কুৱেশ্যন আনসাৰখিনি আমি লিখিব লাগিব ঠিক আছে সেইখিনিলৈকেতো আমি বুজি পাওঁ বা জানো এতিয়া আমি কেনেকুৱা ধৰণৰ কুৱেশ্যন আমাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে কেনেকুৱা ধৰণৰ আমি কুৱেশ্যন আমি পাব পাৰো ৰিডিং কম্প্ৰিহেনশনত আগৰ ক্লাছত মই কৈছো যিসকলে মোৰ ক্লাছ কৰিছে তেওঁলোকে নিশ্চয় চাইছে যে আমাৰ ৰিডিং কম্প্ৰিহেনশনত প্ৰায় ট্ৰেন্ডিং মানে কুৱেশ্যনছ বিলাক আহে ট্ৰেন্ডিং অৰ্থাৎ আমাৰ এতিয়া যি চলি আছে সেই চলি থকা কিছুমান কাৰ্য বা চলি থকা কিছুমান আমাৰ অনুষ্ঠানেই হওক বা যি হওক তাৰ ওপৰত আমাৰ কুৱেশ্যন আহিব পাৰে বা তাৰ পৰা এটা পেছেজ দাঙি ধৰিব পাৰে আৰু সেই পেছেজটো পঢ়ি আমি কি বুজিলো আমি তাক উপস্থাপন কৰিব লগা হ'ব পাৰে নেক্সট আহিলে আমাৰ হেল্থৰ ওপৰত আহিব পাৰে হেল্থৰ ওপৰত হ'ব পাৰে মেডিকেল সায়েন্সৰ ওপৰত হ'ব পাৰে ইকোনমিক গ্ৰোথৰ ওপৰত হ'ব পাৰে আৰু লগতে আমাৰ কি হ'ব পাৰে ফিলসফি এণ্ড সাইকোলজিকেল কিছুমান কুৱেশ্যন বা পেছেজছো আমাৰ উঠাই দিব পাৰে তাৰ উপৰিও আমাৰ যিখিনি আমি কল্পনা যিখিনি আমাৰ ফিকচিয়াছ নভেল কিছুমান আমাৰ ডকুমেন্ট বা ফিকচিয়াছ কিছুমান আমাৰ পেছেজেছো উঠাই আনিব পাৰে যিকোনো এখন নভেলৰ পৰা যিকোনো এটা কাহিনীৰ মাজৰ পৰা আমাক উঠাই আনি দিব পাৰে কেৰেক্টাৰ কেইটাৰ নামৰ লগত জড়িত সেই ঘটনাৱলীখিনি বিৱৰণ দিব পাৰে সেই বিৱৰণসমূহ আমি পঢ়ি বুজি পাব লাগিব যে তাত লিখিছে কি আৰু ক'বলৈ বিচাৰিছে
কি ঠিক আছে ঠিক তেনে ধৰণৰে আজি দুটা মই প্যাসেজেস লৈ আহিছো অৰ্থাৎ ৰিডিং কম্প্ৰিহেনশন লৈ আহিছো আমি পঢ়ি যাম মন কৰি যাব ঠিক আছে গতিকে এতিয়া আমাৰ প্ৰথমটো হৈছে times read the following passage carefully and choose the most appropriate answer to each questions out of the four alternatives. Etia prothom passage to hoise amar. At times there was something inhuman about Mr. Rogers, the headmaster. ঠিক আছে ইয়াত এজন হেডমাষ্টাৰৰ বিষয়ে কোৱা হৈছে বুলি আমি প্ৰথম ধৰিব পাৰিছো প্ৰথম আমি বিশেষ একো নভবাকে আমি ইয়াত এটা দেখিলো যে মিস্টাৰ ৰজাৰ নামৰ এজন হেডমাষ্টাৰৰ কথা কৈছে কি কৈছে his formidable chin fitted out in the most formidable way ঠিক আছে ইয়াত আমি এটা এই যে বাক্যটোত যেটো formidable শব্দটো আমি পাইছো তেতিয়া formidable শব্দটো আমাৰ অকন ডিফিকাল্ট নিচিনা লাগিছে নেকি তেতিয়া আমি মনত ভাবি ললো formidable মানে হৈছে difficult to deal with মানে তেওঁৰ লগত মানে কথা পাতি বা তেওঁৰ লগত কৰ্ম কৰিব কাৰণে অকমান problem হয় problematic ঠিক আছে fitted out in the most formidable way and he seemed to be always frowning at the world in general etia ami next ami ki dekhisu next ami শব্দ এটা দেখিছো frowning হয়নে frowning শব্দটো আমাৰ অকমান difficult হৈছে নেকি বুজি পাবৰ কাৰণে frowning মানে হৈছে to show you are angry serious হয়নে নহয় as if by baking lines appear on your forehead above your nose এটা frowning বুলি কওঁতে যেতিয়া আমি খং উঠি থাকিলে আমি কপালখন অকমান এনেকে থুপাই থাকো নাই কপাল কিয় থুপাই আছা এনেকে আমি কওনে নকওঁ যে কপাল সাধাৰণতে কিয় থুপাই কপাল যেতিয়া কোন খং উঠে বা আমি যদি চিন্তিত হৈ থাকো তেতিয়া আমাৰ কপালখন থুপ খাই যায় হয়নে নহয় গতিকে এতিয়া আমাৰ যেন মিস্টাৰ ৰজাৰ তেওঁ মানে খঙাল ধৰণৰ এজন ব্যক্তি ইতিমধ্যে আমি গম পাইছো এই তিনটা লাইন পঢ়ি frowning at the world in general. At the assembly, he was like an inspecting officer in the army. আৰু যেতিয়া এটা assembly চলি থাকে assembly অৰ্থাৎ আমি প্ৰাৰ্থনা কৰাৰ সময়ত যেতিয়া ল'ৰা-ছোৱালী স্কুলৰ আগত কি হয় assembly বহেনে নবহে assembly মানে প্ৰাৰ্থনা কৰে সেই সময়ত কি কৰে সেই মিস্টাৰ ৰজাৰ নামৰ যিজন হেডমাষ্টাৰ সেই হেডমাষ্টাৰ জনে কি কৰে he was like an inspecting officer in the army তেওঁ আৰ্মিৰ এজন কি হয় যে ইনস্পেক্টিং অফিচাৰ যেনেকৈ ইনস্পেকশ্যন কৰি থাকে এইটোৱে কি কৰিছে এই ল'ৰাজনে কি কৰিছে সিধাকে থিয় হৈছে নে নাই হাত দুখন তললে কৰি আছে নে নাই নেইলছ কাটি আহিছে নে নাই এইবিলাক আমাৰ কিছুমান টিচাৰ থাকে হয়নে নহয় সেই তেনেকুৱা ধৰণৰ টিচাৰ আমাৰ হৈছে মিস্টাৰ ৰজাৰ he surveyed the gathered innocents with his crickled eyes and then began his list of morning rebooks crickled eyes মানে হৈছে আমি হাঁহি দিলে আমাৰ চকুকিটা কুছ খাই যায় না বা আমি খং কৰি কিবা কলে crickled মানে চকুকিটা পটকে টিপ মাৰি দিও চকু টিপিয়াই দিও বা টিপোৱাতে crickled মানে হৈছে তেনেকে সৰু হৈ যোৱা চকুকিটা Any hapless offender for the most venial offense would be commanded to appear before his presence in front of the gathered ranks and would then be subjected to a tirade of abuse that would leave him trembling or even in tears. Eta ki koise any hapless offender মানে হ্যাপলেস মানে হৈছে কি আমাৰ হোপলেস নহয় দেই হ্যাপলেস মানে হৈছে মানে এটো আনফৰচুনেট এজন আনফৰচুনেট অফেন্ডাৰ যি অলপ ভুল কৰিছে হা মানে যিটো ভুল সাধাৰণতে মাফ কৰি দিব পাৰে যিটো ভুল সাধাৰণতে মাফ কৰি দিব পাৰে হে অকনমানি ভুলটোৰ কাৰণে টিচাৰ জনে উৰাই ঘুৰাই কি কৰিছে দিছে আৰু হয়নে নহয় আমাৰ আগতে অংক মাষ্টাৰ বিলাক তেনেকুৱা আছিল নাই এতিয়া উৰাই ঘুৰাই আমি পিটন খাই পাইছো হৰুতে আজিকালি বাৰু হেতু পিটন কোৱা নিয়ম নাই ষ্টিল হে তেনেকুৱা এজন টিচাৰৰ কথা কৈছে মিস্টাৰ ৰজাৰ কি কৈছে কোনোবা জনে যদি অকনমান কিবাটা খুটুকু কৰিলে কিবাটা আমাৰ ভুল কৰিলে যিটো ভুল আমি হসৰাসৰ মাফ কৰি দিব পাৰো any hapless offender for the most venial offense would be commanded to appear before his presence in front of gathered ranks and
would then be subjected to a tirade of abuse. It a tirade of abuse বুলি কওঁতে আমি কি কৈছো a long angry speech যেতিয়া কোনোবাই দিয়ে ঠিক আছে tirade আৰু abuse মানেতো আমি জানো abusive word হয় নে নহয় tirade of abuse মানে কৈছে বহুত দীঘল এটা ভাষণ দি দিব দীঘলীয়া ভাষণ দি দিব যে তুমি এটো কিয় কৰিলা তুমি এইবিলাক কৰিব কাৰণে স্কুললৈ আহিছা নেকি তোমাক এইখিনি কৰিব কাৰণে আমি শিক্ষা দিছো নেকি একনে জ্ঞান পাইছা নেকি তুমি এনেকে ধৰণে ৰিপিটেডলি দীঘলীয়া এটা ভাষণ দি তাৰ মূৰটো খাই দিব of abuse that would leave him trembling and even in tears. আৰু কি হয় বেচেৰা লৰাটোৰ বা ষ্টুডেন্টটো যিজনে অকমান ভুল কৰে যিটো ভুল আমি মাফ কৰি দিব পাৰো trembling মানে কপি থাকে ভয় খায় আৰু in tears মানে চকু পানী ওলাই আহে ঠিক আছে Mr. Roger was ruthless and cruel in public. এটা কি কৈছে মিস্টাৰ ৰজাৰ হৈছে ruthless আৰু cruel in public. ruthless মানে আমি গম পাইছো হয়নে নহয় আৰু cruel মানেও জানিছো হয়নে গতিকে ruthless আৰু cruel in public. public মানে সমাজত তেওঁ কি বুলি জানে ruthless আৰু cruel বুলিয়ে জানে. A dehydrated old sadist was how Mr. Jones, the chemist master, described him. It's a chemistry যিজন আমাৰ মাষ্টাৰ আছিলে chemistry যিজন টিচাৰ আছিলে তেওঁ মিস্টাৰ ৰজাৰক কি বুলি কৈছিলে a dehydrated old sadist তেওঁক sadist বুলি কৈছিলে গতিকে dehydrated old sadist বুলি কৈছিলে আমাৰ কোনে কৈছিলে chemistry master জনে কৈছিলে described him the extraordinary thing was that in private he could be magnanimous and gentle এতিয়া কি কৈছে in private তেওঁ magnanimous আৰু gentle হ'ব পাৰে ঠিক আছে magnanimous মানে হৈছে kind মৰমিয়াল kind আৰু gentle any boy who was really in trouble would receive a sympathetic hearing and went out feeling that the burden had been lightened কিন্তু হে মানুহজনে কি কৈছে any boy who was really in trouble যদি হে লৰাটোৱে হসাকে যদি কোনোবা ট্ৰাবলত পৰে হসাকে যদি তেওঁৰ কিবা প্ৰবলেম হয় তেতিয়া কিন্তু তেওঁ kind হয় তেতিয়া তেওঁ দয়ালু হয় hearing and went out feeling that burden had been lightened তেতিয়া তেওঁ কথাটো শুনাৰ পিছত তেওঁ কথাটো কোৱাৰ পিছত এনেকুৱা লাগে যেন মোৰ বাৰ্ডেন এটা কমি গৈছে ঠিক আছে আমাৰ এনেকুৱা হেডমাস্টাৰ আমাৰ এনেকুৱা মাস্টাৰ আছে নে নাই আছে থাকে হয়নে নহয় টিচাৰ বিলাক আমাৰ যিবিলাক টিচাৰ আমাৰ ভালটোৱে বিচাৰে সদায় আৰু তেওঁলোকে কিন্তু বহুত বেছি ষ্ট্ৰিক্ট হয়নে আমাৰ বহুতৰ সকলোৰে এনেকুৱা টিচাৰ আছিলে যি সকল বহুত বেছি ষ্ট্ৰিক্ট পিটন সাংঘাতিক পিটন দিয়ে নে নিদিয়ে কিন্তু আমাৰ ভালটোৱে বিচাৰে আৰু তেওঁ কি কৰে আমাৰ ঘৰত গৈ বা আমাৰ ওচৰ চুবুৰীয়াৰ ওচৰত চকু দি থাকে যে এই ছোৱালীজনী বা এই ল'ৰাটো মোৰ কি হৈছে শিষ্য তেওঁলোকে যাতে বেয়া পথলৈ নাযায় পথভ্ৰষ্ট নহয় সেইটো লক্ষ্য ৰাখে নহয় জানো ঠিক আছে এতিয়া আমি নেক্সট আহিলো the staff considered Mr. Rogers to be কি হয় ইয়াত আমাৰ চাৰিটা কি আছে চাৰিটা A B C D অপচন আছে এই অপচন কেইটাৰ ভিতৰত আমি যিকোনো এটা অপচন বাছি উলিয়াব লাগিব গতিকে আপোনালোকে কক আমাৰ কোনটো হ'ব the staff considered Mr. Rogers to be staff জনে কি হয় the staff বিলাকে Mr. Rogerক কি বুলি কনসিডাৰ কৰিছিলে ৰোমা বৈশ্য অনুপম দাস পংকজ নাথ সুমি সংগীতা কফি ৰীতা বৰ্মন পৰিদাস সকলোৱে ডি দিছে an intimidating person বুলি আমাৰ উত্তৰটো দিছে গতিকে আমাৰ অপচন আছিল a person to be idolized a gentle and understanding person a person without any scruples an intimidating person গতিকে শুদ্ধ উত্তৰটো আমাৰ ডি অপচনটো হয় আৰু ডি সকলোৱে শুদ্ধ অপচন দিছে এজন দুজনে সি দিছে সি আমাৰ নহয়
গতিকে ডি টোৱে আমাৰ শুদ্ধ অপচন হয় সকলোৱে শুদ্ধ উত্তৰ দিব পাৰিছে আৰু ইন্টিমিডেটিং মানে কি হৈছে হেভিং এ ফ্ৰাইটেণ্ড এণ্ড থ্ৰেটেনিং ইফেক্ট নহয় জানো ভয়াতুৰ বা ভয় লগা ফ্ৰাইটেনিং যি ভয় লাগে মানুহজনক দেখিলে ভয় লগা ওকে গতিকে সকলোৰে শুদ্ধ উত্তৰ হৈছে নেক্সট আমি আহিছো another word for magnanimous magnanimous মানে কি হয় আমাৰ যেতিয়া ইয়াত another word দিছে এই another wordৰ জেগাত কেতিয়াবা আমাৰ synonym for magnanimous বুলি আহিব পাৰে ওকে নহলে antonym for magnanimous বুলি আহিব পাৰে গতিকে আমি এতিয়া আমাৰ কি বিচাৰিছে another word মানে magnanimous বুলি ক'লে আৰু এটা শব্দ আমি কি বুলি ক'ব পাৰো generous magnificent high handed arrogant কোনটো আমাৰ হ'ব কোনটো আমাৰ হ'ব 2 নম্বৰ আনসাৰ yes আমি প্ৰায় ভাগ শুদ্ধ উত্তৰ দেখা পাইছো গতিকে আমাৰ শুদ্ধ উত্তৰটো generous অৰ্থাৎ A হয়নে নহয় আৰু ইয়াৰ যদি আমি এন্টোনিম বিচাৰো এন্টোনিম ফৰ magnanimous বুলি ক'লে আমি কি লিখিম বাৰু ইয়াত আমি আমাৰ এন্টোনিম এটাও আছে এন্টোনিমটো কি হ'ব আমাৰ আমি জেনাৰাছটোক বুজি পালো জেনাৰাছটো আমাৰ কি হৈছে এইটো সিনোনিম বা another word for magnanimous এতিয়া ইয়াতে যদি আমি বিচাৰো এন্টোনিম যদি বিচাৰো তেতিয়া এন্টোনিমটো কি হ'ব yes আমাৰ এন্টোনিমটো ডি হ'ব হয়নে নহয় আমি যদি এন্টোনিম বিচাৰো তেতিয়াহলে আমাৰ আনসাৰটো ডি হ'ব যিহেতু আমাৰ another word বিচাৰিছে অৰ্থাৎ synonym বিচাৰিছে গতিকে আমাৰ ইয়াত শুদ্ধ উত্তৰটো এ হ'ব very good ঠিক আছে নেক্সট আমি আহিলো what best describes Mr. Roger at the school assembly Mr. Rogerক Asolete Kibuli what best describes Mr. Rogers at the school assembly? A genial person, a sensitive army officer, ruthless and cruel, a formidable teacher. Kuntu hobo pare. Ki hobo pare. Amar 3 number answer to ki hobo pare. 3 number answer to ki hobo pare mane assembly orthat amar publicot hoine nohoy অৰ্থাৎ পাব্লিকত আমাক কি বুলি জানা যায় মিস্টাৰ ৰজাৰক কি বুলি জানা যায় ফটাফট আনসাৰ দিব লাগে বি দিছে সি দিছে ডি দিছে কোনটো এতিয়া মই শুদ্ধ বুলি ভাবিম বি দিছে সি দিছে ডি দিছে আমি পঢ়িছিলো নহয় পাহৰি গলো নেকি ফৰ্মিডেবল টিচাৰ বুলি বহুতে দিছে ফৰ্মিডেবল টিচাৰ মানে এ টিচাৰ very difficult to deal with নহয় পাব্লিকত মানে এসেম্বলিত মিস্টাৰ ৰজাৰক কি বুলি কৈছিলে মিস্টাৰ ৰজাৰক এসেম্বলিত ruthless and cruel বুলি কৈছিলে হয়নে নহয় পাব্লিকলি তেওঁক ruthless আৰু cruel টিচাৰ বুলিয়ে জনা গৈছিল গতিকে আমাৰ ইয়াৰ আনসাৰটো সি হ'ব হয় নহয় বহুতে বাৰু সি দিছে গতিকে যি সকলে সি দিছে তেওঁলোকৰ শুদ্ধ উত্তৰ হৈছে ঠিক আছে Next আহিলো in a most intimidating way means মানে in a most intimidating way মানে কি হয় in a very helpless way in an extremely frightening manner in a very foul way in an extremely intimidate manner কোনটো হ'ব পাৰে 4 নম্বৰ question in a most intimidating way means এটা আমি অলৰেডি কৈছিলো ইন্টিমিডেটিং মানে কি হয় ইন্টিমিডেটিং মানে কি হয় অলৰেডি মই কৈছিলো ইন এ মোষ্ট ইন্টিমিডেটিং ৱে মিন্স কি হয় ইন এ ভেৰি হেল্পলেছ ৱে ইন এন এক্সট্ৰিমলি ফ্ৰাইটেনিং মেনাৰ ইন এ ভেৰি ফ'ল ৱে ইন এন এক্সট্ৰিমলি ইন্টিমিডেট মেনাৰ কি হ'ব য়েছ আমি শুদ্ধ উত্তৰ দেখিব পাইছো তাৰ মাজতে মই ডিও দেখিব পাইছো ডি টু নহয় এও দেখিছো এও নহয় হেল্পলেছ মানে কি হৈছে
হেল্পলেছ নহয়, আমি হেল্পলেছ নহয়, এইটো কি হৈছে ফ্ৰাইটেনিং অৰ্থাৎ ভয়ৰ। আমি গোটেই পেছেজটোত এটা ভয়ৰ কথা কৈ আছোঁ। মিষ্টাৰ ৰজাৰ নামৰ যিজন শিক্ষক আছিল, সেই শিক্ষকজন বহুত ভয় খাবলগীয়া, হয়নে নহয়? ল'ৰা ছোৱালী, সৰু ল'ৰা ছোৱালীয়ে ভয় কৰে, গতিকে তেনে ক্ষেত্ৰত আমি ফ্ৰাইটেনিং দিব লাগিব। ফ্ৰাইটেনিং মানে ভয় কৰা, হয়নে নহয়? গতিকে আমাৰ বি অপশ্যনটো শুদ্ধ হ'ব। যিসকলে বি দিছে তেওঁলোকৰ শুদ্ধ হৈছে, ঠিক আছে। আৰু নেক্সট পেছেজটোত যোৱাৰ আগতে আমাৰ ইয়াত এটা এডভাৰটাইজমেণ্ট আছে, যিটো ADRE আৰু আছাম পুলিচ 2004ৰ আমাৰ এতিয়া যি ক্লাছ চলি আছে, সেই ক্লাছবিলাক আমি 499ত দি আছোঁ। 499ত লাইভ ক্লাছ দিয়া হৈছে, ৰেকৰ্ডেড ক্লাছ দিয়া হৈছে, PDF ফাইলছ, মক টেষ্ট সকলোবিলাক দিয়া হৈছে। আৰু যিসকলে এতিয়ালৈকে নাম লগোৱা নাই, ভৰ্তি হোৱা নাই, এপ ডাউনলোড কৰা নাই, তেওঁলোকে এই নাম্বাৰটোত যোগাযোগ কৰি পিনি তেওঁলোকে ক্লিয়াৰ কৰি ল'ব পাৰিব। পইচা দিবলৈ হ'লে এই নাম্বাৰটোত ফোন কৰি তেওঁলোকে যোগাযোগ কৰি সকলোবিলাক তথ্য ল'ব পাৰিব। আৰু আমাৰ যিহেতু পৰীক্ষালৈ বেছি দিন নাই, গতিকে আমি 499ত এইটো এডমিশ্যন লৈ ল'ব পাৰোঁ। আগতে যিহেতু 999 অৰ্থাৎ 1000 আৰু 1000 দিয়া আছিলে, এতিয়া আমাৰ দামটো কমাই দিয়া হৈছে, ঠিক আছে। আৰু 10টা মডেল পেপাৰ্ছ আমাৰ আছে। আমি মডেল পেপাৰ্ছবিলাক লিখি বনাই থকা হৈছে, এনচাৰ্ছবিলাক চেক কৰি থকা হৈছে। গতিকে সেইটো কাৰণে জইনিং ফিজ 199। লাৰ্ণ উইথ SPK বুলি আমাৰ যিটো এপ আছে, সেই এপটো আপোনালোকে ডাউনলোড কৰি ল'বলৈ পাৰিব। আৰু ডাউনলোড কৰি লোৱাৰ লগে লগে সকলোবিলাক আপোনালোকে 199 ৰুপিজতে পাই যাব, অ'কে। গোটেই ইমানখিনি আছিলে আমাৰ এডভাৰটাইজমেণ্ট। আমি সকলোবিলাকে এইখিনি অলৰেডি লৈছোঁৱে চাগে। এতিয়া আহিছোঁ আমাৰ নেক্সট পেছেজটো, ঠিক আছে। এতিয়া নেক্সট পেছেজটো আমাৰ কিহৰ ওপৰত? নেক্সট পেছেজটো আমাৰ হৈছে এনভাইৰনমেণ্টৰ ওপৰত, অ'কে। এনভাইৰনমেণ্টেল হেজাৰ্ড, বা আমি যাক ক'ব পাৰোঁ আমাৰ এনিমেল এক্সটিংকশ্যন। যেতিয়া আমাৰ যিবিলাক ৰেয়াৰ স্পিচেছ আছে, এনিমেল এক্সটেনশ্যন মানে যিবিলাক আমাৰ জন্তু আছে, জীৱ জন্তু, সেই জীৱ জন্তুসমূহ আমাৰ কি ধৰণে নাইকিয়া হৈ গৈছে আৰু কিয় নাইকিয়া হৈ গৈছে, সেই তাৰ ওপৰত এটা পেছেজ, ঠিক আছে। এই পেছেজ দুটা আমাৰ আগতে SSC পৰীক্ষাত আহিছিলে, গতিকে মই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পৰা এইটো লৈ আহিছোঁ। এতিয়া আমি পঢ়ি চাওঁ। দ্য ছেভিং অফ চাৰ্টিন ৱাইল্ড এনিমেলছ ফ্ৰম এক্সটিংকশ্যন হেজ ফৰ মেনি years been a problem for zoologists and other specialists. But more recently, the problem has become so acute and has received so much publicity that most people are now concerned about it. আমি ইয়ালৈকে পঢ়িলো। ইয়ালৈকে পঢ়ি আমি কি বুজি পালো? দুটা সেন্টেন্স পঢ়িলো, পঢ়াৰ লগে লগে আমি ইতিমধ্যে বুজি পাইছো অৰ্থজনে কি ক'ব বিচাৰিছে, ঠিক আছে। আমি যেতিয়া আমি পেছেজটা পঢ়িম, পেছেজটো পঢ়াৰ লগে লগে মাইণ্ডত এটা বস্তু আনি ল'ব লাগিব একদম সম্পূৰ্ণ ক্লিয়াৰকে, যে আমি দুটা সেন্টেন্স পঢ়াৰ লগে লগে আমি থুলমূলকে বুজি পাই যাব লাগিব যে আমাক পেছেজটোত আচলতে কি ক'ব বিচাৰিছে। The savings of certain wild animals from extinction has for many years been a problem for zoologists. জুলজিষ্ট সকলৰ কাৰণে যিবিলাক আমাৰ এনিমেল, ৱাইল্ড এনিমেল, বন্য জীৱ জন্তু নাইকিয়া হৈ গৈছে, সেই নাইকিয়া হৈ যোৱা জীৱ জন্তুসমূহক সংৰক্ষণ কৰিবৰ বাবে বহুত প্ৰব্লেম হৈছিলে, বহুত প্ৰব্লেম হৈ আহিছে, আৰু সেই প্ৰব্লেমসমূহ ফেচ কৰি আহিছে কোনে? জুলজিষ্ট আৰু স্পেচিয়েলিষ্টবিলাকে, ঠিক আছে। বন্য জীৱ জন্তুৰ যিবিলাক বিশেষজ্ঞ আছে, তেওঁলোকে বহুত ধৰণৰ প্ৰব্লেমছ ফেচ কৰি আহিছে। আৰু এতিয়া কি হৈছে, সেই প্ৰব্লেমসমূহ আমাৰ নাইকিয়া হৈছে অলপকৈ, কিয়? মিডিয়া বেছিকে আমাৰ আহি গৈছে আৰু একিউট কিছুমান একশ্যন লোৱা হৈছে। This may at first seem strange because one of the most gratifying development of the last few years has been the passing of strict laws to protect wild animals and the consequent decline in the hunting of big game for sport. ইয়াত আমি দেখিবলৈ পাইছো, this may at first seem strange because প্ৰথম অৱস্থাত এইটো বহুত কষ্টকৰ আছিল। কি কষ্টকৰ আছিল? বন্য জীৱ জন্তু সংৰক্ষণ কৰি থোৱাটো প্ৰথম অৱস্থাত বহুত কষ্টকৰ আছিল। কিয়?
কাৰণ because the most gratifying developments of the last few years এতিয়া যিহেতু আমাৰ যিটো বন্য জীৱ জন্তুক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে তেওঁলোকক সংৰক্ষণ কৰিবৰ কাৰণে যিখিনি নিয়ম কানুন পালন কৰা হৈছে গ্ৰেটিফাইং মানে হৈছে স্যাটিসফাইং আমাৰ স্যাটিসফাইং কিছুমান সংৰক্ষণ ব্যৱস্থা কৰা হৈছে সেই ব্যৱস্থাসমূহ থকা কাৰণেহে আমি এতিয়া অকমান উন্নত পৰ্যায়লৈ আহিছো আৰু যিবিলাক আমাৰ বন্য জীৱ জন্তু আছে সেইবিলাকক আমি সংৰক্ষণ কৰিব পাৰিছো ঠিক আছে তাৰ উপৰিও কৈছে যে কিছুমান আমাৰ পাসিং অফ ষ্ট্ৰিক্ট লজ বহুত আমাৰ ষ্ট্ৰিক্ট লজ কিছুমান পাস কৰা হৈছে আইনত টু প্ৰটেক্ট ওয়াইল্ড এনিমেলছক প্ৰটেক্ট কৰিবৰ কাৰণে কিছুমান আমাৰ ৰুলছ এণ্ড ৰেগুলেশন বনোৱা হৈছে কোনে চৰকাৰে Animals and the consequent decline of the hunting of big game for sport. Ita big game for sport বুলি কন্তে কি হৈছিল আগৰ দিনত আগৰ যেতিয়া জামানা আছিল ৰজা মহাৰাজাৰ দিন আছিল তেতিয়া hunting was like a কি হয় fun hunting was like a game হয়নে নহয় তেওঁলোকৰ ৰজা ঘৰৰ লৰা ছোৱালী বিলাকে ৰাজকুঁৱৰ বিলাকে কি কৰিবলৈ যায় শিকাৰ কৰিবলৈ যায় না নগৈছিল জানো শিকাৰ কৰিবলৈ গৈছিল শিকাৰ কৰিবলৈ যোৱাটো যেন এটা তেওঁলোকৰ আনন্দৰ বস্তু সেই সময়ত তেনেকুৱা আছিল লাহে লাহে সেই বস্তুবিলাক নাইকিয়া হৈ আহিলে আৰু এই যে গেম ফৰ স্পৰ্ট তেওঁলোকে গেম বুলি ভাবিছিলে গেম মানে খেলা বস্তু বা ইট ইজ ফৰ ফান মানে তেওঁলোকে নট ফৰ সাৰ্ভাইভেল তেওঁলোকে ভুকৰ কাৰণে জন্তু এটা মাৰি খোৱা নহয় তেওঁলোকে কি কৰে জাস্ট ফৰ enjoyment and just for game তেওঁলোকে কি কৰে এটা জীৱ মাৰি দিয়ে ঠিক আছে why is it then that some rare wild animals are still threatened with extinction and even some of the less rare ones are rapidly declining in number তাৰ পিছতো কিন্তু ইমান বিলাক আমাৰ ৰক্ষণাবেক্ষণ দিয়াৰ উপৰিও আৰু ইমানখিনি আমাৰ প্ৰটেকচন আহাৰ উপৰিও কিন্তু আমাৰ কি হৈছে কিছুমান এতিয়াও নাইকিয়া হৈ গৈছে এক্সটিংশন এতিয়া একেবাৰে নাইকিয়া হৈ গৈছে আৰু যিবিলাক কিছুমান ৰেয়াৰ স্পিচিছ আছে ৰেয়াৰ মানে আমি ধৰক এটা বা দুটা জীৱ দেখিবলৈ পাওঁ হেবিলাকো সম্পূৰ্ণৰূপে নাইকিয়া হৈ গৈছে কিহৰ কাৰণে নাইকিয়া হৈ গৈছে হেতুৰ ওপৰত আমাৰ এই পেছেজটো লিখা হৈছে One reason is the march of civilization. Eta ami etu dekhishune march of civilization mane ki? Ami eta kihor karone goi asu march of civilization. Hoyne nohoy civilization or pothot ami ki korisu gos katisu ghor banaisu electrification korisu satellite bohaisu hoyne nohoy ebilak civilization or udahoron buli koise asolte ami amak samogri ebilak amar day to day life ot proyojon hoise aru proyojon boot koruabor বুট আমি কৰা হৈছো যেনে আগতে আমাৰ ফোন নাছিলে আমি তো তেনেকৈ জিয়াই আছিলো ফোন নাছিলে স্মাৰ্টফোন নাছিলে সাধাৰণ এটা তেতিয়া প্ৰথমতে আমাৰ ল্যান্ডলাইন ফোন আছিল ফোনেই নাছিলে সো ল্যান্ডলাইন ফোন আহিলে ল্যান্ডলাইনৰ পৰা কি আহিলে নকিয়াৰ টাইপৰ ফোন আহিলে হয়নে নহয় য'ত আমি জাস্ট এটা ৰিসাৰ্চ কৰি বা স্কেচ কাৰ্ড টাইপ ৰিসাৰ্চ কৰি পিনি আমি কি ফোনটো চলাইছিলো এতিয়া কি হ'ল আমাৰ স্মাৰ্টফোন বিলাকতো অনৰ্গল আমি সকলোবিলাক বস্তু সকলোবিলাক ডাটা আমি চাই থাকিব পাৰো দেশ বিদেশৰ কথা জানিব পাৰো হয়নে নহয় এতিয়া এটো কি হৈ গৈছে আমাৰ ডে টু ডে নিডৰ নিচিনা হৈ গৈছে আগতে এটো নোহোৱাকে মানুহ জীয়াই আছিল কিন্তু এতিয়া এটো নহলে যেন আমাৰ কিবা এটা লাইফত নাই তেনেকুৱা ধৰণৰ আমাৰ ফিলিং হয় এতিয়া এই মাৰ্চ অফ সিভিলাইজেশন বুলি কন্তে আমাৰ এটো বুজাইছে the concept of progression advancement of human society and culture over time ঠিক আছে এটা concept of our civilization concept of civilization বুলি কন্তে march of civilization মানে আমি যেহেতু অগ্ৰগতি আৰু আগুৱাই গৈ আছো তাক আসলে কবলৈ যাওঁতে আমি march of civilization শব্দটো ব্যৱহাৰ কৰিছো when an area is wholly cleared of vegetation to make room for new towns factory sites and hydroelectric plant the natural home of several species is destroyed etia jitia ami march of civilization korisu titia kisuman area when an area is clear vegetation mane gos gosoni ami mari palaisu ami katisu kihor karone new towns notun factory bonabor karone hydroelectric plant bohabor karone and the natural home several species he karone amar destroy hoy goise ঠিক আছে flora and fauna hebur amar
সকলোবিলাক নোহোৱা হৈ গৈছে the displaced animal must either migrate to another area or perish এতিয়া যিবিলাক বন্য জীৱ-জন্তু সেই জেগাটুকুৰাত আছিল সেই জেগাটুকুৰা যি জেগাটুকুৰাৰ পৰা আমি জংগলবিলাক কাটি দিছো তাত বিল্ডিং বনাইছো তেতিয়া তাৰ পৰা জীৱ-জন্তুবিলাক কোবালে গুচি যাব লগা হৈছে বেলেগ এটা জেগালে যাবগৈ লগা হৈছে আৰু সেই বেলেগ জেগাটোত হয়তো তেওঁলোকে যুঁজিছে সাৰ্ভাইভেল অফ দা ফিটেষ্ট মানে যিটো সাৰ্ভাইভ কৰিব পাৰিছে হেতুৱে জীয়াই আছে আৰু যিটো সাৰ্ভাইভ কৰিব পৰা নাই যিটো প্ৰাণী জীয়াই সাৰ্ভাইভ কৰিব পৰা নাই হেতু হৈছো পেৰিছ বা মৰি গৈছে তেওঁলোকে নোহোৱা হৈ গৈছে ঠিক আছে ইভেন দা ক্লিয়াৰিং অফ ল্যান্ড ফৰ এ ৰোড অৰ এন airfield may involve pushing back the jungle এতিয়া pushing back the jungle বুলি কওঁতে আমি কি বুজিছো pushing back the jungle বুলি কওঁতে to discover new things about something or a better way of doing it আচলতে ঠিক আছে জংগল বিলাক আমি পুশ কৰি পিন নাইকিয়া কৰিছো নতুন কিবা এটা বহাবৰ কাৰণে নতুন কিবা এটা উঠাবৰ কাৰণে and the smaller the area in which wild animals compete for living the smaller the number that can hope to survive এটা অকনমানি জেগা এটাতে সেই সমস্ত যিখিনি জীৱ-জন্তু আছিল সেই ডাঙৰ এৰিয়াটোত জীৱ-জন্তুখিনি আছিল সৰু এটা জেগালে শিফট কৰিব লগা হৈছে আৰু সেই অকনমানি এৰিয়াটোত ইমানবিলাক জীৱ-জন্তু থাকি জীয়াই থাকাটো তেওঁলোকৰ কাৰণে ইমান সহজ হৈ থকা নাই গতিকে যিখিনি মৰিছে যিখিনি সাৰ্ভাইভ কৰি এটা দুটা আছে তেওঁলোক হেবিলাকহে জীয়াই আছে ঠিক আছে এতিয়া আমাৰ এইকিটা এইটো আমি কি বুজিলো এইটো প্যাসেজত আমি বন্য জীৱ-জন্তু সংৰক্ষণৰ বিষয়ে বা আমি মাৰ্চ অফ সিভিলাইজেশন কেনেকে কৰিছো কাক ধ্বংস কৰি আমি মাৰ্চ অফ সিভিলাইজেশনৰ পথত আগবাঢ়িছো সেই বিষয়ে আমাৰ এটো আহিলে হয়নে নহয় এনভায়ৰনমেন্টৰ ওপৰত এতিয়া ইয়াত আমাৰ প্ৰশ্নটো আহিলে according to the author যিজনে লিখিছে সেই author জনৰ মতে কি হৈছে what is referred to this may at first seem strange তাৰ মানে কি হয় according to the author জনৰ মতে what is referred to তাক কৈছে this may at first seem strange ইয়াৰ মানে কি হয় এটোৰ মানে কি হয় এই সেন্টেন্সটো কি বুজাব গৈছে the problem of saving certain wild animals the hunting of big game the clearing vegetation the extinction of animals কি হ'ব পাৰে okay আমাৰ বহুতে D answer দি আছে B answer দি আছে I have seen some answers given in C D B গতিকে ইয়াৰ আনসাৰটো কি হ'ব পাৰে শুদ্ধ আনসাৰটো আমাৰ কি হ'ব পাৰে according to the author what is referred to this may at first seem strange the problem of saving certain wild animals ঠিক আছে আমাৰ প্ৰথম আনসাৰটো A হ'ব কাৰণ the problem of saving certain wild animals বুলি কওঁতে আমি this may first seem strange এটো অকমান আমাৰ difficult আছিলে the problem of saving certain wild animals to বহুত বেছি problematic আছিলে এটা সময়ত okay এটা সময়ত yes বহুতে শুদ্ধ উত্তৰ দিছে কিন্তু এতিয়া আমাৰ যিহেতু বহুতখিনি প্ৰযুক্তি আহি গৈছে বহুতখিনি আমাৰ সহায় সহযোগিতা চৰকাৰেও সহায় কৰিছে বন্যপ্ৰাণী সংৰক্ষণৰ বাবে নহয় জানো গতিকে আমাৰ এই অপচনটো শুদ্ধ হ'ব What is meant by pushing back the jungle? মই পেছেজটো পঢ়াই যাওঁতে কৈ গৈছিলো pushing back the jungle মানে কি হয় to move jungle away জংগলটোক আমি ঠেলি পিনি পঠাই দিয়া হয় নেকি to compete for a living আমি জীয়াই থাকিবৰ কাৰণে কম্পিটিশন কৰা হয় নেকি clearing of vegetation to make towns and factory নে removing the jungle কোনটো হ'ব পাৰে বহুতে A দিছে A কোনটো আনসাৰ A দিছে বাৰু 7 কি সুধি আছো কাৰেণ্ট বাছ ফৰ কি খবৰ
Okay, 7D, 7D দিছে বহুতে। নাই হোৱা। Yes, এতিয়া মই শুদ্ধ উত্তৰ দেখা পাইছো C. C is the correct answer. এতিয়া pushing back the jungle মানে হৈছে clearing the vegetation to make towns and factory. হয়নে নহয়? নতুন টাউন আৰু ফেক্টৰী বনাবৰ কাৰণে আমাৰ কি হৈছে ক্লিয়াৰ কৰি দিছে জংগল বিলাক কাটি দিছে ক্লিয়াৰিং দ্য ভেজিটেশ্যন ঠিক আছে ওকে what has the passing of strict laws resulted in যেতিয়া আমাৰ এটা strict law পাছ হৈছিলে strict law to pass হোৱাৰ পিছত কি result আমি পাইছিলো a problem for zoologists the decline of big game hunting for sport smaller location for towns wiping out animals wild animals in smaller numbers কোনটো হৈছিলে what has the passing of strict law resulted in যেতিয়া এটা strict law pass হৈছিলে সেই strict law pass হোৱাৰ পিছত আমি কি পাইছিলো নৱনীতা দৈমাৰীয়া কৈছে পাৰিছো ডেফিনেটলি পাৰিব নৱনীতা একো ডাঙৰ কথা নহয় ইটছ নট এ ৰকেট চায়েন্স আমি ইংৰাজীটো ৰকেট চায়েন্স বুলি ল'ব নালাগে ৰকেট চায়েন্স হ'লেও আমি ক্লিয়াৰ কৰি যাম হয় নে নহয় এতিয়া সকলোৱে এ দিছে বেছিভাগে এ দিছে নহয় এইটো কি হৈছে এইটো এই প্ৰব্লেম ফৰ জুলজিষ্ট ষ্ট্ৰিক্ট ল যেতিয়া পাছ কৰিছিলে সেইটো তেতিয়া কি জুলজিষ্টবিলাকৰ কাৰণে প্ৰব্লেম হৈছিলে নেকি নাই হোৱা কি হৈছিলে ষ্ট্ৰিক্ট লটো চৰকাৰে আমাক সহায় কৰিবৰ কাৰণে জুলজিষ্টসকলক সহায় কৰিবৰ কাৰণেহে পাছ কৰিছিলে হয়নে নহয় য়েছ বহুতে বি দিছে অনুপম দাস জোচেফ মিয়ম পল্লৱী কি খবৰ আমাৰ B is the correct answer. The decline of big game hunting for sport. যেতিয়া এটা strict law pass হৈছিলে যে big game for sport যিটো আমি hunting big game যিটো hunting হিচাপে মানে game হিচাপে ল'ব নালাগে huntingটো হয়নে নহয় সেইটো আমাৰ abide মানে এইখিনি কি কৰিছিলে নাইকিয়া কৰিছিলে strict law এটা পাছ কৰি এইটো বন্ধ কৰিছে বেন কৰি দিছিলে যে কোনোৱে জীৱ-জন্তু বধ কৰিব নোৱাৰে for sport not only for sport even একো কামৰ কাৰণে জীৱ-জন্তু বধ কৰিব নালাগে হয়নে নহয় এটো আমাক বেন কৰি দিছিলে ঠিক আছে নেক্সটলি what is the main reason for an area to be wholly cleared এটা কি reason হ'ব পাৰে what is the main reason কি reason হ'ব পাৰে for an area এটা area to be wholly cleared the march of civilization, the make rooms for rare animals, the grow tree to reduce the area of the jungle. এতিয়া আমাক কি কৈছে what is the main reason main reason to কি কিহৰ কাৰণে main reason আমি কিহৰ কাৰণে আমাৰ main reason কি হৈছে wholly clear এটা জায়গা সম্পূৰ্ণৰূপে ক্লিয়াৰ কৰি দিবৰ ক্লিয়াৰ কৰাৰ প্ৰয়োজন কি কি প্ৰয়োজন 9 এ আমি দেখিবলৈ পাইছো সকলোৱে শুদ্ধ উত্তৰ দিছে গতিকে আমাৰ কি হৈছে ৰিডিং কম্প্ৰিহেনচনৰ কোনো ধৰণৰ প্ৰবলেম নাই বুলি ভাবিছো মই এটা কি হৈছে দ্য মাৰ্চ অফ চিভিলাইজেশ্যন হয়নে নহয় আমি চিভিলাইজেশ্যনৰ পথত আমি চিভিলাইজেশ্যন কৰি আছো সেইকাৰণে আমি গছ-গছনি কাটিছো হয়নে নহয় সো কল চিভিলাইজেশ্যন এটো হয়নে সো কল চিভিলাইজেশ্যন আমি গছ-গছনি কাটিছো আৰু নিজে চিভিলাইজড বুলি কৈছো এটা মাৰ্চ অফ চিভিলাইজেশ্যনৰ পথত মানে হৈছে আমাৰ গতিকে কি হৈছে আমি গছ-গছনি কাটিছো ফেক্টৰী বহাইছো পাৱাৰ প্লান্ট বহাইছো হয়নে নহয় ইলেক্ট্ৰিফিকেশন কৰিছো এইবিলাক কৰিছো আমি the meaning of the word gratifying is এটা gratifying বুলি কওঁতে আমি কি বুজিছো resulting reducing pleasing net declining gratifying বুলি কওঁতে আমি কি বুজিছো the meaning of synonym বুজিছে synonym বিচাৰিছে আমাৰ
কোৱাচোন মিনিং সুধিছে আমাৰ গ্ৰেটিফাইঙৰ মিনিং আমাৰ কি লিখিছে বি দিছে ডি দিছে বি দিছে এ দিছে চি দিছে কি হৈছে গ্ৰেটিফাইং মানে হৈছে এ বি একোৱেই নহয় ডিও নহয় গ্ৰেটিফাইং মানে হৈছে কি ৰিডিউচিং নহয় চি য়েছ আছিম কোঁৱৰে চি দিছে প্লিজিং ঠিক আছে প্লিজিং মানে ছেটিছফাইং to satisfy someone is gratifying এতিয়া ইয়াৰ যদি আমি opposite word অৰ্থাৎ antonym বিচাৰো তেতিয়াহলে আমি কি কম তেতিয়া আমি ওতে ই লিখছে ইটো মই লিখি দিছো কাৰণ মই ইয়াৰ antonym টো সুধিবৰ কাৰণে লিখি দিছো তেতিয়া ইয়াৰ antonym হ'ব ইয়াৰ opposite meaning হ'ব আমাৰ dissatisfying ঠিক আছে gratifying মানে আমাৰ pleasing হ'ব এতিয়া আমাৰ শুদ্ধ উত্তৰটো pleasing হ'ব ওকে কাৰোবাক satisfy কৰা gratifying pleasing ওকে বুজি পাইছে yes side জামানে কৈছে I give C ma'am very good গতিকে ইতিমধ্যে আমি ইমানখিনি বুজি পালো দুটা পেছেজ পঢ়িলো হয়নে নহয় দুটা পেছেজৰ আমি প্ৰায়খিনিয়ে কৰিব পাৰিছো মই ভাবিছিলো কি পঢ়া নাই চাগে ল'ৰা ছোৱালী গিটাই পঢ়িছে ডেফিনেটলি পঢ়িছে হয়নে নহয় আৰু আনি থাকিম মাজে মাজে সো আজি কাৰণে ইমানতে এৰিছো থ্যাংক ইউ সো মাচ এভৰিওয়ান থ্যাংক ইউ ফৰ জয়নিং আজি কাৰণে আহিছো আপোনালোকে পঢ়া শুনা কৰি থাকিব ওকে বাই বাই